নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে টেকনিকেল ডিভাইচেছ চেনেলত স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আপোনালোকক মই ছেমছাং গেলেক্সি জে ছেভেন নেক্সটত গেলাৰীত আপোনাৰ নিউ এটা আপডেট আহিছে, সেই আপডেটটো আপোনালোকক মই দেখাব লৈছোঁ। ছ' বন্ধুসকল, সেই আপডেটটো আপোনালোকে কেনেদৰে দিব পাৰিব গেলাৰীৰ সেই আপডেটটো আপোনালোকে চাওক। ইয়াত ৰাইট ছাইডে ওপৰত থ্ৰী ডটটো আছে, থ্ৰী ডটত আপোনাৰ অপেন কৰাৰ পিছত এই ছেটিংছত দেখিছে এন বুলি পৰা ডাৰ্ককৈ আহি আছে। ছ' আপোনালোকে ইয়াত যোৱাৰ পিছত এবাউট গেলাৰীত যাব একে তলত, তাৰপিছত আপোনালোকে ইয়াত দেখিব নিউ ভাৰ্চন ইজ এভেইলেবল বুলি আছে, ইয়াত আপডেটটো ক্লিক কৰিব। ছ' বন্ধুসকলে, এই আপডেটটো ক্লিক কৰাৰ পিছত আপোনালোকৰ গেলাৰীটো আপডেট হৈ যাব আৰু ছেমছাং ডাইৰেক্ট ষ্ট'ৰলৈ লৈ যাব। ছ' বন্ধুসকলে, এনেকৈ আপোনাৰ আপডেট দিব পাৰিব, বেছি এম বি নহয়, ত' মোবাইলটো ভালে থাকিব। ছ' বন্ধুসকলে, আজি ভিডিঅ' মানে যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু আহি থকা ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন সোনকালে পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ প্ৰেছ কৰিব। থেংক ইউ।